ৰুমত থাকি বহুত ভাল লাগিছে, কাৰণ জালহাং ৰুমত থাকি আমি টকা ল'ব পাইছোঁ, চৰকাৰৰ পৰা সহায় কৰিছে, আৰু 1 টকা CIF টকা আৰু গাহৰি লৈ পোৱালি ঘৰতে থৈছে, পোৱালিও বিক্ৰী কৰিছোঁ। এতিয়া আকৌ আমি ছাগলীও লৈছে, ছাগলীও লৈ ছাগলীও হৈছে, হাঁহ লৈছে, আৰু মুৰ্গী আছে, আৰু নাৰ্চাৰীও কৰিছে। যোনটো ইনিচিয়েটিভ নিজৰ ফালৰ পৰা বা চৰকাৰৰ পৰা আমি দেখিছোঁ, যথেষ্ট আগবঢ়া আমি দেখিছোঁ আজিৰ দিনত। তাৰ আগত যোনটো তেখেতে কৰিছিলে ইনিচিয়েলি একদম মানে ভেৰি স্মল স্কেল কম কামৰ পৰা আৰম্ভ কৰিছিলে, এতিয়া লাষ্ট ফাইনেন্সিয়েল ইয়াৰ যোনটো পেণ্ডেমিক বছৰত 2020 যোনটো যিমান সমস্যাৰ ভিতৰত ক্ৰাইচিছ সময়তো তেখেতে মাল্টি এক্টিভিটিজ আমি দেখা পাইছোঁ, গাহৰি বা তেনেকুৱা বেলেগ বেলেগ তেনেকুৱা ছাগলী আছে, ডাকৰী আছে বা মুৰ্গী লোকেল মুৰ্গী আছে, আৰু ধৰক আমি দেখিছোঁ কি ৱিভিং তেখেতে নিজেই ইয়াতে নিজেই বনায় নিজৰ কাৰ্বি মেখেলা বা ট্ৰেডিশ্যনেল ড্ৰেছকেইটা। তো ইনকাম আমি 5-6 লাখ ওপৰত আছে তেখেতৰ, যোৱা বছৰ আমি এছেছমেণ্ট লৈছিলোঁ। আৰু আগলৈ আমি মানে আকৌ ডাঙৰকৈ এম কৰিছে যে গাহৰিও মানে অলপ বেছিকৈ পুহিম, আৰু ছাগলী আৰু ডাগৰি তাতে আকৌ নতুনকৈ মানে টাৰ্গেটটো কৰিছে।